এইটো পৰীক্ষা বহুত আকৰ্ষণীয় আৰু ভাল লগা। ইয়াৰ বাবে তোমাক লাগিব কেইটামান সাধাৰণ বস্তু। তোমাক লাগিব দুটা প্লাষ্টিকৰ বটল আৰু ঢাকোনৰ সৈতে কেইটামান ষ্ট্ৰ টুকুৰা। দুয়োখনৰ ঢাকোনতে দুটাকৈ ফুটা কৰা। দুডাল সৰু ষ্ট্ৰ টুকুৰা লোৱা আৰু এখন ঢাকোনত ফিক্স কৰি লগাই দিয়া। দ্বিতীয় ঢাকোনখনত এডাল দীঘল ষ্ট্ৰ আৰু এডাল সৰু ষ্ট্ৰ লোৱা। দীঘল ষ্ট্ৰডাল 20 চেণ্টিমিটাৰ দৈৰ্ঘ্যৰ হ'ব লাগে। প্ৰথম ঢাকোনখন দুডাল চুটি ষ্ট্ৰ আৰু দ্বিতীয়টোত এডাল দীঘল আৰু এডাল চুটি ষ্ট্ৰ। এতিয়া বটলৰ মুখনি মাৰি দিয়া। মুখনি খুলি দুয়োটা বটল পানীৰে পূৰ কৰা। তাৰপিছত বটলৰ ঢাকোন টানকৈ লগাই দিয়া। অকণমান পানী ওলাই আহিব পাৰে, কিন্তু একো নহয়। এতিয়া বটল কেইটা উঠাই একেলগে ওলোটা কৰি দিয়া। পানী বটলৰ ষ্ট্ৰৰে ওলাবলৈ আৰম্ভ কৰিব। এতিয়া কোৱাচোন কোনটো বটলৰ পানী সোনকালে শেষ হ'ব, ভাবি পাইছানে? যিটো বটলৰ দীঘল ষ্ট্ৰ আছিলে সেইটো বটল আগত খালী হ'ব, কাৰণ দীঘল ষ্ট্ৰৰ পানীৰ লেভেল বেছি আছিল। সেইকাৰণে ইয়াত বেছি বল লাগিব, সেইবাবে পানী সোনকালে ওলাই আহিব। সাধাৰণতে মানুহে ভাবে দুয়োটা একেলগে শেষ হ'ব, কিন্তু নভবা কথাটোৱে সাধাৰণতে ঘটে, নহয়নে? আৰু দীঘল ষ্ট্ৰৰে পানী সোনকালে পানী বাহিৰ হ'ব।